চেলেঞ্জেছ মানে আহিব লাইফত সেইটো আমি মানে ৰখাওঁ বুলি ৰখাব নোৱাৰোঁ মানে হা বিকজ আৰু আই থিংক ডেট ইজ দ্য বিউটি মানে যেতিয়া তুমি এইটো ৰিয়েলাইজ কৰি যোৱা মানে যে মই এনেকৈ কৰিম বা এনেকৈ ঘটনাবোৰ ঘটি গৈছে বা এনেকুৱা হৈ গৈছে মই সেইবুলি মই ময়ো এনেকৈ কৰিব লাগিব তাৰ যে কোনো এটা ষ্ট্ৰিক্ট মানে ৰুল নাই বা ষ্ট্ৰিক ধৰি লোৱা মানে এনেকেই হ'ব লাগিব বুলি কোনো যেতিয়া কথা নাই সেই কথা যেতিয়া মনত মানে বুজি যোৱা হয় আই থিংক মনৰ এটা মানে বেলেগ ধরনের ফ্রিডম এটা যায় মনত মানসিক এটা মানে স্বাধীনতা বা এটা মানে ফ্রিডম অনুভব করা যায় সো সেই বস্তুটা রেলাইজ করা খুব ইম্পর্টেন্ট যে ইউ আর ফ্রি ইউ আর ফ্রি ইউ এর অলওয়েজ ফ্রি মানে এইটো নহয় যে কি আজি তুমি স্বাধীন হৈছা বা আজি তুমি মানে মন মানে মনে যা কৰিব করি হওয়া আজি আজি মানে বিল্ড নাই না সদায় আছিলে কিন্তু তুমি মানে ৰেকগনাইজ কৰা নাছিলা বা একনলেজ কৰা নাছিলা কিন্তু এতিয়া যেতিয়া মই কৰিছোঁ সেই ৰেকগনিশ্যনটো একনলেজমেণ্টটো মই ভাবোঁ যে কি আই শ্বুড মানে ডাটছ ইট মানে এণ্ড হোৱাট ইজ ফ্ৰীডম তুমি যদি সোধা যে হোৱাট ইজ ফ্ৰীডম ফ্ৰীডম ইজ নট লাইক ইউ ন'ম বাস্তিক চেলিব্ৰেচন মই সেইটোও ন মানে ফ্ৰীডম ডেটছ ৰেপ্ৰেজেণ্টেশ্যন অফ ফ্ৰীডম ডেটছ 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 এ ৰিফ্লেকশ্যন অফ ফ্ৰীডম কিন্তু ফ্ৰীডম ইজ এভৰিথিং ফ্ৰীডম ইজ হেৰ নাও মানে ফ্ৰীডম ইজ ডেছ আই এম ফ্ৰী ইউন' য়েছ দেৰ আৰ চিটুৱেশ্যন য়েছ দেৰ আৰ চাৰ্কিমষ্টানচেছ বাট ৱেন আই ফ্ৰী ফ্ৰম দ' চাৰ্কিমচেঞ্চ যেতিয়া মানে মই এতিয়া ধৰি লওক মোৰ ওচৰত পইচা নাথাকিব পাৰে বা পইচা কম থাকিব পাৰে কিন্তু পইচা কম আছে নে বেছি আছে সেইটোৱে যদি মোৰ মই কেনেকুৱানো ভাল মোৰ ভাল লাগি আছে নে বেয়া লাগি আছে বা মই কেনেকৈ পৃথিৱীখন চাইছোঁ সেইটোক যদি সি প্ৰভাৱ নেপেলায় যে মোৰ ওচৰত পইচা কম আছে ঠিক আছে অঁ হ'ব কিন্তু তাৰ পাছতো যদি মই বোলে সুখী বা তাৰ পাছতো যদি মই এটা মানে পজিটিভ এপ্ৰ'চ এটা যদি লৈ থ'ব পাৰোঁ তেতিয়াহ'লে তাত কোনো মই হ'ব যে প্ৰব্লেম নাই অসুবিধা নাই আপত্তি নাই চ' তেনেকুৱা কথা মানে তেনেকুৱা ধৰণে মানে বস্তুবিলাক হয় কেতিয়াবা কেতিয়াবা ছাক্সেছ কিছুমান পোৱা যায় কেতিয়াবা ফেইলিয়াৰ কিছুমান হয় কিন্তু সেয়াই আৰু মানে কিন্তু চলি আছে ন জীৱনটো চলি আছে মই মই আছোঁ মই আছোঁ এতিয়া মই হাড় পাই আছোঁ মই জাগি আছোঁ মই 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 কৰিব পাৰিছোঁ কিবা এটা মই লিখিব পাৰিছোঁ পঢ়িব পাৰিছোঁ সেইটোৱে চবকে ডাঙৰ কথা মানে সেইটো কৰি থাকিব পাৰিলে আমাক মই ভাবোঁ যে কি একো নালাগে আৰু সদায় মানে পজিটিভ হ'ব লাগে চিন্তা কৰিব নালাগে বেছি চিন্তা কৰিব নালাগে ভয় খাব নালাগে মই এইটো কৰি দিলেতো কি হ'ব আমুকটো কৰি দিলে চাওক মানে কিছুমান বস্তু যিটো বস্তু মানে যিটো বস্তু ভুল আমাক মানে কি মই ভাবোঁ যে কি আমাৰ মনে আমাক গাইড কৰিব আমাৰ মনে আমাক মানে ভাল পথলৈ শুদ্ধ পথলৈ সদায় লৈ আনিব কাৰণ মনৰ কামেই হৈছে যে আমাক আমি মানে কেতিয়াবা আমি কি কৰোঁ যে আমি যিটো মানে বেয়া বস্তু বেয়া চিন্তা বেয়া অভ্যাস সেইবিলাকত কেতিয়াবা আমি বহুত সোমাই যাওঁ সেইটো সঁচা কথা কিন্তু আমি যদি অলপ শান্তি যদি এটা মানে মনটোক যদি ৰখাই দিওঁ মানে ধৰি লওক আমি ৰৈ দিওঁ যদি আমাৰ লাগিছে কোনোবা এটা পইণ্টত যদি আমাৰ লাগিছে যে অঁ মই ভুল কৰিছোঁ ৰৈ দিব লাগে ৰৈ দিয়াৰ লগে লগে মানে কি হয় যে লাহে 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 নিজে নিজে মানে মনটোৱে এটা ভাল পথলৈ বা যিটো মানে মানে শুদ্ধ পথলৈ মানে আমাক মনটোৱে নিজেই লৈ আনে মানে চ' সেই চিন্তাটো সেইকাৰণে মানে মই ভাবোঁ যে কি ৰাখিব লাগে আৰু মানে কি সেয়াই মানে সেইকাৰণে মই ভাবোঁ যে কি কোনোবাখিনিত মানে ধ্যান মানে মানে সেয়াই আৰু মানে শান্তি এটা নিজৰ থাকিব লাগে ভিতৰুৱা শান্তি ইণ্টাৰ্নেল এটা পিচ মানুহৰ থাকিব লাগে আৰু যেতিয়া ৰিলেক্স মানে কি বস্তুটো মানে কেনেকুৱা যে আপুনি কাম কৰি আমি কাম কৰি আছোঁ কষ্ট কৰি আছোঁ এফৰ্ট দি আছোঁ কিন্তু মানে কি সেইটোক আমি মানে আমাৰ মানে ইণ্টাৰ্নেল যিটো মানে এটা মানে ইণ্টাৰ্নেল যিটো ভাৱ মানে যিটো ভাৱ সেই ভাৱটোত মানে সেইটোক ইণ্টাৰফিয়াৰ হ'ব দিব নালাগিব সেইটোত মানে এটা মানে সেইটো মানে এনেকুৱা হ'ব লাগে যে কি ধৰি লৰ্চ এটা আহিছে সেই ফৰ্চটো মানে কি হৈছে ধৰি লওক এইটো আমাৰ ফৰ্চটো মানে ডিজলভ হৈ যাব লাগে চ' সেই সেই বস্তুটো যেতিয়া হ'ব মানে সেই ৰেজলিউচনটো যেতিয়া হ'ব তেতিয়া আমি মানে উইল ফিল বেটাৰ উইল হেভ বেটাৰ এপ্ৰ'চ টু থিংছ কাৰণ কি হয় যে ফিয়ার বা যেটো ফিয়ার ফরাই মই ভাবো যে কি এংগাৰ ওলায় কারণ আমি খং কেলে করি খং খংটো কি হৈছে যে বিকজ আমি কিবা এটা বস্তু ফিয়ার এটা ডেঞ্জাৰ দেখিছো কিবা এটা মানে দেখিছো যে বস্তু গণ্ডগোল হব পাৰে তো আমি কি কৰো যে এংগাৰ প্রকাশ কৰো এংগাৰ প্রকাশ কৰো এই বুলি প্রকাশ কৰো যে কি মানে এংগাৰটো তো ভাবো যে আমি এংগাৰ মিটিগেট কৰিব কিন্তু এংগাৰ কি হৈছে এক্সট্রা ফোর্স নিচিনা হৈ যায় মানে বা বা কি হয়েছে আনকণ্ট্ৰল ফোর্স নিচিনা হয় এংগাৰ বস্তু আৰু সেইটো কাৰণে কারণে কি হৈছে সি বস্তু বেয়া কৰি দিব পাৰে বা ডেমেজ কৰি দিব পাৰে ত' সেইকাৰণে মানে সেই কথাবোৰ আমি ভাবিব লাগে চিন্তা কৰিব লাগে আৰু আই থিংক বাট ওলায় সদায় মই ভাবোঁ যে কি যিকোনো ক্ষেত্ৰতে বাট ওলায় কেতিয়াবা নোলাব পাৰে কেতিয়াবা আমি কিছুমান কাম কৰি পাবও পাৰোঁ যিবিলাক মানে বহুত সময়ৰ পাছত আমি ভাবিম যে হ' আমি এনেকৈ নকৰিলেও চলিছিলোঁ কিন্তু তথাপিও মানে সেয়াই যে যিমান পৰা যায় মানে যিমান পৰা যায় যদি কোনোবাই যদি ভিডিঅ'টো চাই আছে তেনেকুৱা মানুহক তেতিয়া মানে মই ভাবিম যে কি এইটো আপোনাৰ এটা চিগনেল মানে আপোনালৈ এটা চিগনেল গৈছে এটা বাৰ্তা গৈছে যে নহয় আপুনি মানে শান্তিৰে থাকক আপুনি আৰামছে থাকক আপুনি বেছি কিবা এটা একদম শৰ্ধৰ শৰ্ধৰ মানে মানে কষ্ট কৰিব লাগে কষ্ট কৰাটো ডাঙৰ বেয়া কথা নহয় কিন্তু মানে এটা যে যিটো নিজকে যে এটা মানে এটা মানে প্ৰেছাৰ বা এটা মানে নিজকে যে এটা মানে কষ্টত ৰাখোঁ যে আমি মানে মানসিকভাৱে যে দূৰ দি থাকোঁ যে মানে সেইটো ইমান কৰিব নালাগে মানে কষ্ট কৰিব লাগে ধৈৰ্য ধৰিব লাগে ধৈৰ্যৰে কষ্ট কৰিব লাগে মানে প্ৰেছাৰ্ড ফিল কৰিব নালাগে ষ্ট্ৰেছ ফিল কৰিব নালাগে খং ফিল কৰিব নালাগে কোনোবাই আমি বোলে কাম কৰিছোঁ কোনোবাই কিবা এটা কৈ দিছোঁ আমি খং কৰিছোঁ আৰু সেইটো কি কথা সেই মানুহজনে কি জানে আমি কি ভাবি আছোঁ বা কি অনুভৱ কৰি আছোঁ হয় নাই কাৰণ এইটোতো ভিতৰত চলি আছে ন আমাৰ তো সেইকাৰণে কি হৈছে সেইকাৰণে সেই খং ষ্ট্ৰেছ এইবিলাক গোট খাব দিব নালাগে মানে মই সেইটোৱে কথা ক'ব বিচাৰোঁ তো সেইটোৱে সেইটোৱে এই ভিডিঅ'টো মানে ঠিক আছে থেংক ইউ কোনোবাই যদি চাই আছে সেইটোৱে